Hello, good afternoon. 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 Hello, good কালি তিনজুকিয়া ঘৰ পাও আহিলো জিমানখিনি পাৰো আপোনালোকক দেখালো কালি দিনটোত কি কি কৰিলো আৰু আজি ৰাতিপুৱা সময়ত ভিডিও কৰাও নহল ঘৰৰ কাম কেতামান আছিলে হিখিনি কৰি ললো আজি এফালে মো লগৰজনী ভাগো বাইকৰ যে একজনী ভাগো বার্থডে আছে হে কাৰণে ইতিয়া উলাই ললো যাবলে বুলি তেতিয়া মুক নিবলে আহিব আমাৰ এখেত নাযায় আজি যদি কেনেবাকে দেৰি হয় তাত থাকি দিয়া হ'ব আৰু আপোনালোকে জানে আৰু কোন লগৰছলি ঘৰলৈ যাম কমলাবাৰী যিজনী মোৰ হৰু কালৰ লগৰ হয় তেহেতৰ ঘৰলৈ যাম আৰু অপমানজনীকটো দেখিছে আপোনালোকে মোৰ ভিডিওতে তাই আজি বার্থডে আছে তেতিয়া হলে আজি কি কি কৰো হে আপোনালোকক দেখাম চাই থাকিব আমি এতিয়া পুৱাহি নাই আৰু গৈ আছো এতিয়া হাই ক হেনো এজনী সদায় ক'ব লাগে হাই ক বুলি যেতিয়া মই ভিডিও বনাও তেতিয়া বেটাক লৈ লয় আগবাগত লৈ যায় এপিনে ইনিবা আমার নিউ ড্রাইভার কিন্তু বহুত ভাল চলায় কিন্তু দেই আপোনালোকে হেকে যদি হিকিব পাইব বাসত প্রথমে এরোপ্লেন যাত্রা করব আর 6000 কে লয় কুই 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 একদম অ্যাসিস্ট্যান্ট হয় ইনি বাবা তো কই দিব মানে কিমান পয়সা লয় ব্যাগ প্রথমে এরোপ্লেন যাত্রা করব বলি আর এবনে বেটির কারণে কেক লৈ লছে আৰু আমি এনেকে হাঁহি ধেমালি কথা পাতি আহোঁতে গমেই নাপালোঁ কেতিয়ানো পালোহি কমলাবাৰী এতিয়া কমলাবাৰী ৰাস্তাটোত সোমালোঁ আৰু এইটো আমাৰ কমলাবাৰী নামঘৰ বহুত মনত পৰে আগতে আমি সৰুতে নামঘৰ দেখিলেতো ভাদ মাহলৈ মনত পৰে আৰু এইটো সময়তো কিমান নাম চাম লৈ থাকে আগতে মাৰ লগত আহোঁ ভাদ মাহত আমাৰ শৰাই পাল পৰিলে মানে দেখিলে মানে মনত পৰি যায় আৰু এই ৰাস্তাটো কেতিয়াও ভাল নহল আৰু কমলাবাৰী ৰাস্তাটো হৰুবা দেখি আহিছো মানে একদম বেয়া ৰাস্তা আৰু আজি আমাৰ কেমেৰামেন মিছ পল্লৱী পানী ফুকন আৰু আপোনালোকে মোৰ ভিডিঅটোত গম পাইছে আৰু ৰাস্তাটো কিমান বেয়া গাড়ীখনো কিমান হিলিছে কিমান ডাঙৰ ডাঙৰ গাঁত আছে নহয় ভালো নকৰে একদম আমি সৰুৰপৰা দেখি আহিছোঁ এই ৰাস্তাটো এনেকৈ আছে আৰু এনেকৈয়ে ঘেকেটীয়া ঘেকেটীয়া হিলি হিলি পালোহি আৰু মমিহঁতৰ ঘৰ আমি এতিয়া পালোহি ইহঁতৰ ঘৰ আৰু এপিনে আমাৰ ভাগিনজনী বাৰ্থডে এইকাৰণে আহিছিলোঁ এপিনে আমাৰ বাৰ্থডে গাৰ্ল হেল্ল' বিৰিয়া জন্মদিনৰ শুভেচ্ছা দিব আৰু দেই সকলোৱে কিমান বছৰ হ'ল যে এতিয়া ডাঙৰে হ'ল আৰু আমাৰ বেটী একদম আমি কেঁচুৱাৰ পৰা পোৱা এক এতিয়া আৰু আমাতকৈ মানে ওখও হৈ গ'ল আমাক মানে তাই কি আমিতো মাহীয়ে হয় আমাকে মানে একদম বিট কৰি দিছে আৰু কেইদিনমানৰ পিছত আৰু ডাঙৰ হ'ব আছেই তেতিয়াতো কি হয় নাজানো আৰু আমি বুঢ়ীয়ে হ'মগৈ দিয়া মোক দিয়া দিয়া বাকে দিছে অ মোক দিয়া দিয়া নিদিয়া অ' বায়েককে দিছে দিয়া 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 অ খুব ভাল পাইছে এইবিলাক দি দিছা যে তুমি অ দিয়া ল দিয়া এই লৈ ল এই লৈ ল টিপিনি দিবা আকৌ ফুটি থাকিব ধূপকৈ ফুটি থাকিব চিচি তিতা তিতা পাইছে ফুটি গ'লে হ'ল আৰু কান্দি দিব ঐ নেখা তিতা পালে ন আমাৰ মাহীয়েকে বেলুন ফুলাই আছে মই নোৱাৰোঁ যে ফুকিবলৈ বেছিকৈ সেইটো কাৰণে মই ফুলোৱা নাই বাৰ্থডে গাৰ্লো ফুলাইছে দেই বেলুন ঐ ভিতৰলৈ ল'লো না এনেকৈ মাত খাই আহিছে এতিয়া সন্ধিয়াও হ'ল আমি চাহ খাই লৈছোঁ আৰু এতিয়া বেটী ভাগৰ কেক কটাও সময় হ'ল সেইটো কাৰণে ওলাইছে আমাৰ বাৰ্থডে গাৰ্ল আৰু
তাই সেলভাৰযোৰ পিন্ধিছে ইমান মৰম লাগিছে নহয় দেখিবলৈ। তাইক মই কিবাকিবিখন কৈ আছোঁ, তাই হাঁহি হাঁহি মোক কৈ আছে। আৰু এইপিনে আমি বেলুনখিনি লৈ ড্ৰয়িং ৰুমত গৈ ডেকৰেট কৰি আছোঁগৈ। ডেকৰেট মানে কি আৰু, এনেই অলপ চলপকৈ কৰি দিছোঁ আৰু, একো মানে বেছি হেৰিকৈ কৰা নাই, এনেই চিম্পুলকৈ কৰি দিছোঁ আৰু। আৰু এইপিনে মই বিকাশক কৈ আছোঁ মুখখন দেখা বুলি, ই লাজ কৰিছে। আৰু এনেও চবেই আৰু কেমেৰা উলিয়ালে এনেও চবেই লাজ কৰে, বাৰু ময়ো লাজ কৰিছিলোঁ প্ৰথমতে। বিকাশ হাই, বিকাশৰ ফেচটো দেখাই দিয়াচোন অলপমান, ছোৱালীবিলাকে চাই কিনে হেৰি হওকে, আকৌ আকৌ হেৰি থকাবিলাকে হাঁহি থাকিব পাৰে আৰু আমাৰ কাণ্ড দেখি এইজনী খুৰী আৰু এটা নিয়ম আছে আৰু আপোনালোকে জানে আৰু চবৰে, বাৰ্থডে কেক কটাৰ আগত বাৰ্থডে গাৰ্ল বা বাৰ্থডে বয় হওক, যাৰো বাৰ্থডে নহওক লাগে, মানে প্ৰথমতে ফটো আৰু ভিডিঅ'টো মৰা হয়, আৰু সেইটোৱে আমি প্ৰথমতে কৰি ল'লোঁ যিহেতু সেই দিনটো মানে চবৰে কাৰণে এটা বিশেষ দিন হয়, সেইটো কাৰণে ফটো আৰু ভিডিঅ' মৰা হয়, বহুত মৰা হয়। কিন্তু বহুত মাৰিলেও এখনে ছিলেক্ট কৰি কিনে দিয়া হয়, তথাপি বহুত মৰা হয় আৰু। চাবি আকৌ তাক চুবলৈ নিদিবি, তাক চুবলৈ নিদিবি দে হেৰি
ভাত খাওঁতে ভাতলে চিন্তা কৰিছে হয়জনী এই কি খাম কি নাখাম ভাবিছে অধিক মাছত বগলি কণা হৈছে বাৰ্থডে গাৰ্লজনীয়ে খাব পৰা নাই মাহীয়েকে খাবলৈ বিচাৰি কৈছে নিজে কিমান খালি মনে মনে সেইটো নাই দেউতাক নাই দিয়া যে পুঠাক দিয়া আকৌ নহয় তই কাম কৰি দেখাইছ নি মই কাম কৰোঁ বুলি তই কাম নকৰ শিকাই ললে মই এতিয়া ভিডিঅ'ত আপোনালোকক দেখাব পৰা নাই কিন্তু লগৰবিলাক সদায় চুটিয়া থাকে বুলি গম পায়ে আৰু এজনী এজনী যেনেকে খাই আছে আপোনালোকক প্ৰুফ দেখাই দিছো বেটি খোৱা তোমাৰ বাৰ্থডে তুমি খোৱা মাহীয়ে খাব নালাগে এতিয়া ক অকলে অকলে তাৰ পেটত এই ডাঙৰ কেকডাল ভৰাব বিচাৰিছিলি এতিয়া মোক দেখাৰ লগে লগে ফ্ৰিজ মই কেমেৰাটো লোৱাৰ লগে লগে তই ফ্ৰিজত ভৰাই দিলি সেইটো পাকঘৰলে নি তই চুকত খাবগে বিচৰা নাছিলি তই চুকলে নিছিলি নাই পাকঘৰ চুকলে চুকত বহি বহি খাম বুলি হে তই ৰাম হৰামী হয় মোক ফচাবলে খুব তেনে নিজৰখিনি ভাল ভালকে কবি তই সেইখিনি খাই পিনে সিমানটো কৈ দিলো বুলি নকলে মানে আমি খাব লৈছো আৰু সকলোকে দি মেলি আৰু তই খাচ নে পিছে কচোন আমি এতিয়া ফটো চটো মাৰো এইফালে মাংস বনাই আছো আজি মই বনাইছো আৰু আলহী কোনো নাই আলহী অকল ময়ে আছো বাৰ্থডে খাবলে সেইকাৰণে মাংস এতিয়া বনাই আছো আৰু ৰিণী বাই কি কৈছে জানো ৰচুন চচুন কাটি আছে বেছি ডাঙৰকৈ পতা নাছিলে এনেই সৰু নিয়ম এটা কৰি থৈছিলে আৰু বেটীৰ লগৰ কেইজনীমান মাতিলে সেনেকৈ নিয়ম কৰা হ'ল আৰু চিনাকি হিচাপত অকল মইহে আহিছিলোঁ মমীৰ লগৰ বুলি এইপিনে মাংস বনাই আছোঁ কি বনাইছোঁ বনাইছোঁ আৰু দেই ভালেই হ'ব দেখিবতো ধুনীয়া লৈছে এইবিলাক মানুহজনৰ শিকোৱা দেই অলপ চলপকৈ জনা আৰু নিজে ইমান পাকৈত নহয় মই বনোৱাত একে পণ্ডিতে কেমেৰামেনজনী হয় বাৰু বিয়া হোৱাৰ পিছতে শিকিছে তাই
এখন মেগি বনা জানে নে এখন যে মেগি বনো এক্সপার্ট আমাতে চাই মেগি বনা এখন আৰু আমিও এতিয়া ভাত খাব লৈছো আৰু সবে ভাত খাই আৰু একেবে হৈ যাম যেহেতু এতিয়া ৰাতি বহুত হৈ গ'ল হেতু কাৰণে মোৰ ভিডিওটো ইমানখিনিতে সমাপ্ত কৰিছো একেবে কাইলে আৰু কন্টিনিউ কৰিম আৰু এন্ডিংও কৰিম এই ভিডিওটো আৰু কালি কালি মানে বার্থডে আৰু কি ভাত পানী খাই আমি ফুৰি গলো মই ভিডিওটো হেক কৰিব নোৱাইলো আৰু একেবে ভাগৰ লাগিলে ফুৰি গলো আৰু এতিয়া ঘৰলৈ যাবলৈ লৈছো আৰু ভাত পানী খাই মেলি ওলাই গৈছো এতিয়া মোৰ ভিডিঅ'টো ইমানখিনিতে হেক কৰিছো যদি আজিৰ ভিডিঅ'টো মানে কালিৰ ভিডিঅ'টো যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাৰিব আৰু এজনী চাওক পুৰা বৰষুণৰ বতৰত শুই আছে বৰ তেতিয়াহ'লে আজিলৈ বাই বাই বাই